হে বন্ধুসকল, বলক আমি একেলগে আজি যাম লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মস্থান আহঁতগুৰি। আৰু মোৰ লগত ওলাইছে মোৰ ভাইটি। বলক একেলগে আমি সকলোৱে যাওঁ, আহক। Few moments later. বন্ধু বান্ধৱীসকল, এই ফাইনেলি আমি আহি পালোহি খাদ্যৰ ৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মস্থান আহঁতগুৰি। আপোনালোকেও কেতিয়াবা আহিব ইয়াত, বহুত ধুনীয়া লাগে জন্মস্থানখন চাই যাব। আহঁতগুৰি, মৰিগাঁও জিলা আহঁতগুৰি অঞ্চলত আহিব আপোনালোকে, সুন্দৰ ভিউ, আপোনালোকে আহিব, সকলোৱে থাকি ভাল লাগিব, থাকিও ভাল পাব আপোনালোকে ইয়াত, আৰু চাই ভাল পাব। আৰু আপোনালোকে আহিলে মানে নিজৰে মনটো ভাল লাগিব যে আমি ঠাইটোৰ ৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মস্থানত আহিছোঁ।